Hey guys, মই দীপজিত তালুকদাৰ আৰু আপোনালোকে চাই আছে মোৰ চেনেল অসমীয়া মাছালা। আজি বহুত দিনৰ মূৰত চেনেলটোত এটা ভিডিঅ' দিবলৈ গৈ আছোঁ। ৰেচিপি ভিডিঅ' ঠিক নহয়, যিহেতু চেনেলটো বহুত দিন ডেট হৈ আছে আৰু অহা 9 তাৰিখে আমাৰ এটা ট্ৰিপ আছে। তো সেইটোৰ কাৰণে ভিডিঅ'খিনিতো আপোনালোকে পাব লাগিব। তো ডেটটো উঠাবাক গেলি নটিফিকেশ্যন যাতে যায় আপোনাৰ লগত তাৰ কাৰণে এক্টিভ কৰিব খুজিছোঁ। তো ভিডিঅ'টো চাওক আৰু কেনেকুৱা পালে কমেণ্টত জনাব। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। মোৰ অৱস্থাটো দেখি যায় নহয়, এইকেইদিন এছাইনমেণ্টৰ কাম দিন ৰাত কেৱল দেখিছোঁ, টোপনি নাই চকুত। বাইদেউ যি কি নহওক, আজি আহিছোঁ অকণমান চিকেন ল'বলৈ। এইখন আছে নলবাৰী জিলাৰ জাগাৰা অঞ্চলত। ইয়াত লোকেল চিকেন, হাঁহ গোটেইকেইবিধ পোৱা যায় আৰু বহুত স্বচ্ছ আৰু বহুত নিকা পদ্ধতিৰে দিয়া হয়। তো ভাল লাগে, ইয়াৰ পৰাই লওঁ। এয়া মাংসটো লৈ ল'লোঁ আৰু মাংস লৈ আহি পালোঁ ঘৰ। মই প্ৰথমে লৈ লৈছোঁ বিলাহী আৰু পিঁয়াজ, বাকী মায়ে আদা নহৰুৰ পেষ্টৰ কাৰণে যোগাৰ কৰি আছে। আজি আমাৰ ঘৰত আলহী হিচাপে আছে মাহীৰ ল'ৰা জুমন। তো সি হেনো মোৰ হাতৰ পোৰা মাংসৰ জুতি লয়। তো প্ৰথমে অকণমান পোৰা মাংসৰে যোগাৰ কৰি লওঁ। ফাৰ্ষ্ট বনলেছ চিকেনখিনি আমি ছাইড কৰি লৈছোঁ। তো এইখিনি তিনিজনৰ কাৰণে একদম এনাফ। দাদা মই জুমন তিনিওটাৰে আৰামছে হৈ যাব। তো প্ৰথমে এইখিনি কুটি ল'ম, বাকী পিঁয়াজখিনি ৰেডি কৰিছোঁ। অকণমান বিলাহী লৈছোঁ। পিঁয়াজ আৰু বিলাহীৰ চাইজটোতো দেখিছেই, এনেকৈ শলাত ভৰাবলৈ ভাল হ'ব। তো একেলগে আমি ইয়াত মছলাখিনি দি ল'ম। মছলাখিনি মানে প্ৰথমটো আমি হালধি, মিৰ্চ পাউডাৰ আৰু অকণমান নিমখ দিছোঁ। তো তাৰপিছত অকণমান আমি মিট মছলাটো অকণমান দিম, একদম সামান্য গোটেইকেইটা দিম। এইটো চিকেন মছলা। তো চিকেন মছলা অকণমান দি দিছোঁ। আকৌ এতিয়া কাটি থোৱা ধনিয়া অকণমান দি দিলোঁ। ইয়াত সুগন্ধিটো তেতিয়া ভাল হ'ব। শেষত অকণমান আকৌ মিৰ্চ পাউডাৰ দি দিছোঁ, তেতিয়াহে চাটপটাটো আহিব। তো এতিয়া ভালকৈ অকণমান তেল দি আৰু অকণমান আদা নহৰু পেষ্ট ইয়াত ব্যৱহাৰ কৰিম। তো এতিয়া আমি ভালকৈ গোটেইখিনি মিক্স কৰি ল'ম। আমাৰ মিক্স হৈ গোটেইখিনি একদম ৰেডি। তো আমি এতিয়া পৰৱৰ্তী কামবোৰ আৰম্ভ কৰিম। তো ফাৰ্ষ্ট আমি ষ্টিকডালত অকণমান তেল ব্যৱহাৰ কৰিছোঁ, যাতে মাংস বা অন্য বস্তুখিনি কামোৰ নাখায়। তো ভালকৈ আমি এতিয়া গোটেইখিনি এবিধকৈ ৰেডি কৰি লওঁ। আমাৰ প্ৰায়খিনি ৰেডি, এতিয়া কেৱল জুইত দিয়াৰহে কথা। আমাৰ জুইত যাবলৈ ৰেডি একদম। তো এতিয়া আমি গেছটো জ্বলাই লওঁ আৰু এতিয়া পূৰা আমি ষ্টাৰ্ট কৰোঁ। আমাৰ পোৰা মাংস একদম ৰেডি। তো আপোনালোকে কোনে কোনে পোৰা মাংস খাই পাইছে বা এনেকৈ ঘৰত বনাই খাই পাইছে, এটা কমেণ্ট কৰি জনাব। তেতিয়ালৈ মই গোটেইখিনি উলিয়াই লওঁ। তো এতিয়া সময় আকৌ এবাৰ মিক্স কৰাৰ। মাংসখিনিও সৰু সৰুকৈ ভাঙি ল'ম, লগতে গোটেইখিনি মিক্স কৰি একদম ধুনীয়াকৈ সানিম গোটেইখিনি। ইয়াত অকণমান ধনিয়া দিম, কেঁচা ধনিয়া, অকণমান কেঁচা জলকীয়া দিম। এতিয়া একদম একবাৰৰ কাৰণে ভালকৈ মিক্সিং কৰি আছোঁ। অকণমানতো টেষ্ট কৰি ল'ম ন, কষ্ট কৰি বনাইছোঁ। তো বিশ্বাস হোৱা নাই যদি এবাৰ বনাই চাব, বহুত ধুনীয়া হৈছে। বনাই চাহ খাই নাই বঢ়িয়া না চাহ। তো ফাৰ্ষ্ট বনালোঁ নহৰু আৰু জ্বালাৰ পেষ্ট এটা, তাৰপিছত পিঁয়াজটো পেষ্ট কৰি ল'ম, আকৌ তাৰপিছত আদাটো পেষ্ট কৰি ল'ম। তো এইপিনে বিলাহী লৈছোঁ চাৰিটা বইল কৰি লৈছোঁ একদম। তো এইখিনি গোটেইখিনি মিক্সিত মাৰি ল'ম আমি। আদাৰ পিছত পিঁয়াজখিনিৰো পেষ্টটো বনাই ল'লোঁ। এতিয়া বিলাহীকেইটা মিক্সিত মাৰি ল'ম। একেলগে গোটা গৰম মছলাটো গৰম পানীত তিয়াই থৈছোঁ, লগতে কটা হোৱা আলুটো থৈ দিছোঁ। এতিয়া মাংসটো উলিয়াই ল'ম। এইটো মাংস ধুব নালাগে, যিহেতু পুৰি আনিছোঁ। পুৰাৰ আগতে বইল হৈছেহি, তাৰপাছত বহুতবাৰ পানী দি থোৱা গৈছে, তাৰপিছত তাক পুৰি কিনে তাক কাট কৰি অনা গৈছে। তো এইটো ধুব নালাগে, এইটো আমি ডাইৰেক্ট বহাই দিব পাৰিম। কেৰাহীটো গৰম হৈ লৈছে, এতিয়া আমি তেলটো দি ল'ম ইয়াতে। তেলটো গৰম হোৱাৰ লগে লগে এতিয়া আমি দি ল'ম তেজপাত। এইটো দেখিছেনে, কটা হোৱা পিঁয়াজ। ভজাৰ কাৰণে পিঁয়াজটো অকণমান দি লৈছোঁ, কাৰণ সেইপিনে আমি পেষ্টটো বনোৱাই আছে। তো সেইটোতো দিবই লাগিব। তো এইখিনি একদম লাষ্টৰ কাৰণে যাতে অকণ থাকি যায়, তাৰ বাবে এইটো দিয়া গৈছে। তো আমি প্ৰথমে আলুখিনিয়ে ভাজি ল'ম। আলুখিনি যেতিয়া বইল কৰি দিয়া যায়, এইটো কিবা আলুৰ আঞ্জা যেন লাগে। তো আমি প্ৰথম আলুটো ইয়াতে ভাজি ল'ম। অকণমান ৰঙা হৈছে। তো এতিয়া আমি মাংসখিনি প্ৰথম ভাজি ল'ম।
আপোনালোকে দেখিছেনে মাংসটোৰ পৰা অকণ অকণ তেল ওলাব লৈছে। তো যিহেতু বুঢ়া মাংস ইয়াক আমি বেছি সময় নাভাজোঁ। তো এতিয়া আমি পিঁয়াজ পেষ্টটো দি ল'ম। এতিয়া আমি গোটেইখিনি মাছালাছ ৰেডি কৰিছোঁ ইয়াতে। তো গোটেইখিনি মিক্স হৈ আছে ইয়াতে। প্ৰথম আমি ইয়াত অকণমান গৰম পানী দি থৈ দিম, কাৰণ তেতিয়া ইয়াৰ মছলাৰ যিখিনি গুড়িখিনি সেইখিনি সিজি যাব। তাৰপিছত মাংসৰ আঞ্জা দিলে তেতিয়া ভাল লাগে। পিঁয়াজৰ পেষ্টখিনি মেল্ট হোৱাৰ পিছত আমি থৈ দিয়া নহৰুখিনিৰ পেষ্টখিনি দি দিলোঁ। লগতে পেষ্ট কৰা আদা অকণমানো দি দিলোঁ। এতিয়া দিলোঁ অকণমান নিমখ, লগতে অকণমান হালধি গুড়ি। আকৌ মিক্সিং, এইটোতো কৰি থাকিবই লাগিব, নহ'লে তলত লাগি যায়। লাগি গৈছে মোৰ, আপোনালোকে অকণমান দেখিছেই। লগাৰ কাৰণ এইটোৱে, আমি পোৰা মাংস ইয়াত ব্যৱহাৰ কৰিছিলোঁ। তো পোৰা মাংসটো অকণমান গৰম কেৰাহীত লাগিলে ইয়াৰ ছালটো লাগি ধৰে। এতিয়া অকণমান এড কৰিম ইয়াত জালুকৰ গুড়ি। যিহেতু এতিয়া কেৰাহীতলিত অকণমানকৈ লাগিব লৈছে, তো এতিয়া আমি ইয়াত বিলাহী পেষ্টটো ব্যৱহাৰ কৰিম। এতিয়া আমাৰ খকুৱাকেইটা ৰখি আছে ভজা মাংস খাবলৈ। দি দিলোঁ ইহঁতক অকণমান টেষ্ট কৰিবলৈ। আচ্ছা, তো এতিয়া আমি দিম যিটো মিক্স মছলা আমি ৰেডি কৰি থৈ দিছিলোঁ। তো এতিয়া সেইখিনি দিয়াৰ সময়। লগতে শেষৰটো ইনগ্ৰিডিয়েণ্টছ পানীটো আমি দি ল'ম। ৰ'ব, এটা আছেই দেখোন, গোটা গৰমৰ পেষ্টখিনি এতিয়া দি দিছোঁ। তো এতিয়া ইয়াক অলপ ভালকৈ উতল খাব দিম, লগতে ঢাকনিখন মাৰি দিলোঁ। প্ৰায় 7 to 10 মিনিটছ পিছত আমি ঢাকনিখন এৰাই দিলোঁ। যিহেতু আমাৰ আজি চিকেন কাৰী প্ৰায় হওঁ অৱস্থা, শেষত কাটি থোৱা ধনিয়াখিনি অকণমান দি লৈছোঁ। Hey Jumon, special thanks to you for the loveliest videography. লগতে আজিৰ ভিডিঅ'টো আমাৰ ইয়াতে সমাপ্ত। লগতে মাজত আছে 2 দিন, তো বেল আইকনটো অন কৰি থ'ব দেই, ভিডিঅ'বোৰ সোনকালে পাব। আহি আছোঁ দেই।